Hi friend, ভালনে আপোনালোকৰ মোৰ ইউটিউব চেনেল দেশী ব্লগাৰ গীতুলৈ আপোনালোকক স্বাগতম। আজি মোৰ হাজবেণ্ডৰ বাৰ্থডে আছিলে আৰু আমি খুব এনজয় কৰিলোঁ আৰু কিবা এটা মই বনাইছোঁ। কি বনাইছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব আৰু যদি মোৰ ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে এটা লাইক কৰি দিব আৰু সাবস্ক্ৰাইব কৰি দিব। Happy birthday to you. Happy birthday to you. Happy birthday dear Nandada. Happy birthday to you. Happy birthday to you. Happy birthday to you. এই দুজনী মোৰ সিস্টাৰ ইন ল, এয়া মম্মি, Hi. এয়া পিংকি। Hello. ইহঁত দুজনী নাথাকিলে আজি মোৰ সববিলাক ফ্লপ আছিল আৰু বহুত হেল্প কৰিলে। আপোনালোকে চাই থাকক ভিডিঅ'টো। কেকটো খাই আমাৰ বহুত বেছি ভাল লাগিল। আমি বহুত কষ্ট কৰি বনাইছিলোঁ কেকটো, হয়নে? হয় আপোনালোকে ঘৰত ট্ৰাই কৰিব, কেনেকুৱা লাগে আমাক জনাব কমেণ্টত। বহুত টেষ্টি, ইয়াম্মি ইয়াম্মি। বহুত ভাল লাগিল ন বহুত বেছি ভাল বহুত লাগিল। ধুনীয়া পাৰ্টি কৰিলোঁ আমি আজি। আপোনালোকে চাই থাকক ভিডিঅ'টো শেষলৈকে আৰু লাইক কৰি দিব। আজি মই এটা প্লেন কেক বনাব লৈছোঁ আৰু প্লেন কেকটো বনাওঁতে আমাক লাগিব একাপ গাখীৰ, ইয়াতে লৈছোঁ মই মেৰী বিস্কুট, ইয়াতে লৈছোঁ মই অৰিঅ' বিস্কুট আৰু এইফালে লৈছোঁ মই ইনো। আৰু বিস্কুটৰ পৰিমাণ কিমান লাগিব আপোনালোকক মই দেখাই আছোঁ। ইয়াতে মই কোনো ধৰণৰ কণী লোৱা নাই আৰু ৰিফাইনো লোৱা নাই। মই এইখিনিৰে আজি এটা কেক বনাম, চাই থাকক আপোনালোকে। এয়া আমি বিস্কুটখিনি ধুনীয়াকৈ মিক্সিত গুড়ি কৰি লৈছোঁ। এয়া চাওক, দেখিবলৈ ধুনীয়া হৈছে। এয়া অৰিঅ' বিস্কুট আৰু মেৰী বিস্কুট। আপোনালোকে বেলেগ বিস্কুটো ল'ব পাৰে, কোনো প্ৰব্লেম নাই। এয়া মই ইয়াতে 3 কাপ বিস্কুট লৈ লৈছোঁ আৰু এতিয়া মই গাখীৰখিনি এনেকৈ লগ কৰি যাম। লৰাই থাকিব, অলপ অলপ গাখীৰ দি থাকিব, এনেকৈ ধুনীয়াকৈ গ্ৰেভিটো বনাই যাম। এয়া চাওক, ধুনীয়াকৈ মিশ্ৰণটো হৈ গ'ল আমাৰ বিস্কুটৰ গুড়ি আৰু গাখীৰৰ। এয়া এনেকুৱা হ'ব লাগিব, বহুত পনীয়া কৰিব নালাগে আৰু বহুত গ্ৰেভিও নালাগে। এয়া আপোনালোকেতো কেক বনাই আৰু জানেই কেনেকুৱা কৰিব লাগে, আৰু যিসকলে নাজানে তেওঁলোকে এইটো চাই ল'ব, অকণমান এনেকুৱা কৰি ল'লে ভাল হয়। এতিয়া আমি ইয়াতে দিম ইনো, আৰু এইটো অপশ্যনেল হয়। আপোনালোকে যদি ইনো ইউজ নকৰে তেতিয়াহ'লে বেকিং পাউডাৰ ইউজ কৰিব পাৰে। মই আজি ইনোই লৈছোঁ। এতিয়া ইনোখিনি দি ল'ম। আৰু ইনোখিনি দিয়াৰ পিছত আমি অকণমান গাখীৰ দিম আৰু ধুনীয়াকৈ এইখিনি হৈ গ'ল। এতিয়া আমি লৰাই দিম। এয়া চাওক, আমাৰ এইখিনি ধুনীয়াকৈ আমি মিক্স কৰি ল'লোঁ, এনেকৈ ধুনীয়া হৈ গ'ল। মই অৰেঞ্জ কালাৰৰ ইনো লৈছিলোঁ কাৰণ ইয়াতে ধুনীয়া এটা ফ্লেভাৰ আহে অৰেঞ্জৰ, তো এইটো ভাল লাগে, সেইকাৰণে মই অৰেঞ্জ কালাৰটো লৈ লৈছোঁ। আপোনালোকে যিকোনো ইনো ব্যৱহাৰ কৰিব পাৰে, আৰু ইনো নকৰিলে মইতো কৈছোঁৱেই আপোনালোকে বেকিং পাউডাৰো দিব পাৰে। এয়া মই অভেনত দিম। এয়া অভেন বাতিটোত মই ধুনীয়াকৈ এখন হোৱাইট কাগজ লৈ লৈছোঁ আৰু ইয়াতে অকণমান মই বাটাৰ মুচি দিম। আপোনালোকে বাটাৰ নাথাকিলে ইয়াত ৰিফাইন অইল ইউজ কৰিব পাৰে, নহ'লে ঘিও দিব পাৰে, আৰু মই ইয়াতে বাটাৰ দিছোঁ। এয়া চাওক, আমি ধুনীয়াকৈ বাটাৰখিনি ইয়াতে
কাগজৰ ওপৰত লগাই দিছোঁ আৰু আমি ছাইডটোতো এনেকুৱাকৈ লগাই দিছোঁ অলপ অলপ বাটাৰ। এইটো বাটাৰটো ছাইডত লগাই দিলে আমাৰ ইয়াতে লাগি নধৰে। আৰু এতিয়া আমি ইয়াতে এইখিনি দি দিম। আজি মই অভেনত বনাইছোঁ আৰু নেক্সট আপোনালোকক মই কেনেকৈ গেছত বনাব পাৰি সেইটো দেখাই দিম। আজি অকণমান মোৰ জলদি আছে সেইকাৰণে মই অভেনতে দি দিলোঁ। এয়া এনেকৈ ধুনীয়াকৈ অভেনটো আমি 180 দি পেলাই 15 মিনিটছ আমি হিট কৰি লৈছোঁ। এতিয়া আমি কেকটো দি দিম। এতিয়া আমি ইয়াতে এইটো বহাই দিম আৰু এইখন চপাই দিম। মই এতিয়া অভেনটো 20 মিনিটত দি দিম। এয়া দি দিছোঁ। এয়া ষ্টাৰ্ট হৈ গ'ল। দেখাই আছোঁ আপোনালোকক কি হয়। আমি এতিয়া কেকৰ ওপৰত ডিজাইন কৰিবলৈ হোৱাইট ক্ৰীমটো বনাম। তাৰ কাৰণে আমাক লাগিব বাটাৰ, মিল্ক পাউডাৰ আৰু চেনিৰ গুড়ি। এইটো চেনিখিনি আমি ধুনীয়াকৈ মিক্সিত মাৰি লৈছোঁ। এনেকৈ মাৰি ল'ব। আমি ইয়াতে বাটাৰ 2 চামুচ লৈ লৈছোঁ আৰু এইখিনি ভালকৈ ফেটি ল'ব লাগিব যেতিয়ালৈকে পনীয়া হৈ নাযায়। এয়া আমি ইয়াতে পাউডাৰ গাখীৰটো লৈছোঁ আৰু ইয়াতে আমি 2 চামুচ পাউডাৰ গাখীৰ দি দিছোঁ। এতিয়া ধুনীয়াকৈ এইখিনি আমি মিলাই ল'ম। এয়া চাওক ধুনীয়াকৈ এনেকৈ মিলাই ল'ম। এতিয়া ইয়াত মই দিম চেনি গুড়ি। মই বিস্কুটৰ গুড়িৰ লগত চেনি মিহলোৱা নাছিলোঁ আৰু ইয়াতে চেনি দিছোঁ মই। এতিয়া মই লৈছোঁ ইয়াতে 2 চামুচ, অলপ বেছিকৈ। এতিয়া এইখিনি ধুনীয়াকৈ মিক্স কৰি ল'ম। আমি এতিয়া চকলেট ক্ৰীমটো বনাই ল'ম। তাৰ কাৰণে আমাক লাগিব বাটাৰ, এটা ডাঙৰ ডেইৰী মিল্ক চকলেট আৰু গাখীৰ। আমি এইখিনি অপশ্যনেল কৰি ৰাখিছোঁ। লাগিলে আমি এইটো পাউডাৰ গাখীৰটো দি দিম। এয়া আমাৰ পানীখিনি অলপ অলপ গৰম হৈছে। ইয়াতে আমি এতিয়া চকলেটখিনি ৰাখি দিম। এয়া আমি চকলেটখিনি দি দিছোঁ। আপোনালোকে চাব এইটো বাচন কিন্তু পানীখিনিত লাগিব নালাগে। এতিয়া ইয়াতে আমি অলপ অলপ গাখীৰ দিম। এনেকৈ লৰাই থাকিম। এয়া চাওক আমাৰ ধুনীয়াকৈ চকলেটখিনি হৈ গ'ল। এইটো বনাই ল'লোঁ। মই অলপমান ইয়াতে পাউডাৰ গাখীৰটো দি লৈছোঁ টেষ্ট হ'বৰ কাৰণে। কোনোবাই যদি দিব বিচাৰে দিব পাৰে, নিদিলেও কথা নাই। এইটো ধুনীয়াকৈ আমি চকলেটটো এনেকৈ বনাই লৈছোঁ। আমি ইয়াতে অকণমান বাটাৰ ইউজ কৰিম। বাটাৰটো ইউজ কৰিলে অকণমান চিল্কিটো ভাল হয়। ধুনীয়াকৈ ইয়াতে যেতিয়া চকলেটখিনি অলপ অলপ গৰম হৈ থাকিব তেতিয়া আমি ইয়াতে অকণমান বাটাৰ দি ধুনীয়াকৈ লক কৰি দিম। আমি এতিয়া কেকটোৰ ওপৰত ফুল বনাই দিম। ফুল বনাবৰ কাৰণে আমাক লাগিব বিস্কুটৰ গুড়ি। মই এনেকৈ 2টা বিস্কুটৰ গুড়ি লৈ লৈছোঁ। এইটো অৰিঅ' বিস্কুট আৰু এইটো মেৰিগোল্ড। আৰু ইয়াতে লাগিব অকণমান বাটাৰ আৰু অকণমান গাখীৰ। ইয়াতে আমি অলপ অলপ বাটাৰ দি ল'ম। বহুত দিব নালাগে, অলপ অলপ দি ল'ম। আমি ইয়াতে 1 চামুচকৈ গাখীৰ দি ল'ম। এইটো বহুত পনীয়া হ'ব নালাগে, 1 চামুচকৈ দি ল'লোঁ। এয়া আমি বিস্কুটৰ গুড়িৰ এনেকৈ লাড্ডু বনাই লৈছোঁ আৰু ইয়াৰে পৰা আমি ধুনীয়া চেপত উলিয়াই ল'ম। এয়া এনেকৈ লৈ আমি 4টা লাড্ডু বনাই ল'ম এনেকুৱাকৈ। আৰু এনেকৈ আমি ধুনীয়াকৈ এনেকৈ এখন পিঠাৰ নিচিনা বনাই ল'ব লাগিব। এনেকৈ আমি গোটেইকেইটাৰে এনেকৈ বনাই ল'ম। এইখিনি এনেকৈ দি লৈছোঁ ধুনীয়াকৈ। আৰু এতিয়া
এইটো চাইডৰ পৰা এইখিনি এনেকৈ উঠাই ল'ম। ধুনীয়াকৈ এনেকৈ উঠাই আনিব। এয়া আমি উঠাই আনিছোঁ। অলপ লাহে লাহে কৰিব কামটো, নহ'লে এইবিলাক অকণমান বেয়া হৈ যায়। এইটো এনেকুৱা হৈ গ'ল। এতিয়া আমি এইটো দুফাল কৰি কাটি ল'ম। চাই লওক, আমি এনেকৈ ফুলৰ পাহি নিচিনা এইখিনি এনেকৈ অলপ অলপ মিলি দিম। এয়া ধুনীয়া এটা ফুল হৈ গ'ল। আৰু এনেকৈয়ে আমি 4টা ফুল বনাই ল'লোঁ। আমি এনেকৈ 2টা কেক বনাই লৈছোঁ আৰু এতিয়া ইয়াৰে ওপৰত আমি ডিজাইনটো বনাই দিম। এতিয়া এইটো কেকৰ ওপৰত আমি ধুনীয়াকৈ অকণমান এইটো চকলেট ক্ৰীমটো লগাই ল'ম। এনেকৈ ধুনীয়াকৈ আমি চকলেট ক্ৰীমটো লগাই ল'ম। আপোনালোকে ব্ৰাছ ইউজ কৰিব পাৰে, মই নাই কৰা, মই এনেকৈ লগাই দিছোঁ। এয়া চাওক, ধুনীয়াকৈ কেকটো বনিছে আমাৰ। এয়া ধুনীয়া হৈছে দেখিবলৈ। এতিয়া আমি এইটোৰ ওপৰত এইটো কেক লগাই দিম। এইটো লগাই দিলোঁ। এতিয়া আমি ইয়াতে এইটোৰ ওপৰত চকলেটখিনি লগাই দিম। তো ধুনীয়াকৈ এনেকৈ লগাই দিম। খাবলৈ মন গৈছে মোৰ, বহুত কষ্ট হৈছে। আপোনালোকে ভালদৰে চাব ভিডিঅ'টো শেষলৈকে, মই কেনেকৈ বনাইছোঁ কেকটো। এতিয়া এইবিলাক ধুনীয়াকৈ এনেকৈ লগাই দিছোঁ। এতিয়া এইখিনি দিয়া হৈ গ'ল আমাৰ। এতিয়া এইখিনি আমি 10 মিনিট সময়ৰ কাৰণে ফ্ৰিজত ৰাখি দিম। এনেকৈ হোৱাইট পেষ্টটোৰে আমি ধুনীয়াকৈ আখৰবিলাক লিখি যাম। আপোনালোকৰ যেনেকৈ লিখিব মন যায় লিখিব পাৰে। মই এনেকৈ লিখিছোঁ আৰু মই পেষ্টটো এটা সৰু পলিথিনত ভৰাই লৈছোঁ। আৰু এনেকুৱা পেষ্ট ভৰাবলৈ বজাৰত টিউব কিনিব পায়, মই সেইটো ইউজ কৰা নাই। মই এনেকৈ এটা বনাই লৈছোঁ ঘৰত আৰু এনেকৈ ধুনীয়াকৈ আখৰবিলাক লিখি গৈছোঁ। চাওকচোন আপোনালোকে, ধুনীয়াকৈ আখৰবিলাক লিখিব পৰা হৈ গৈছে। পেজটো বহুত ধুনীয়া হৈছে বনতে, আৰু এনেকৈ মোৰ লিখা হৈ গ'ল। এইটো ধুনীয়াকৈ লিখা হৈ গ'ল আৰু মই ইয়াতে এটা স্মাইলিও দি দিছোঁ। ধুনীয়া লাগিছে দেখিবলৈ। মোৰ অকণমান পেষ্ট ৰৈ গ'ল, সেইকাৰণে মই ছাইডত অলপ অলপ ডিজাইন লগাই দিছোঁ। আপোনালোকে যেনেকুৱা মন যায় এনেকুৱা ডিজাইন কৰিব পাৰে, সেইটো প্ৰব্লেম নহয়। এয়া চাওক, ধুনীয়াকৈ ডিজাইন হৈ গ'ল আৰু মই ফুলকেইটাও ইয়াত লগাই দিছোঁ। এটা ধুনীয়া ডিজাইনৰ কেক ঘৰতে বনাই আপোনালোকেও বাৰ্থডে এনজয় কৰক। আমিও আজি কৰিলোঁ। ধুনীয়া হৈছে কেকটো দেখিবলৈ। আপোনালোকৰ ভাল লাগিছেনে? যদি আপোনালোকৰ কেকটো ভাল লাগিছে তেতিয়াহ'লে মোক কমেণ্টত জনাই দিব। আপোনালোকেতো চালে এই ভিডিঅ'টো, শেষলৈকে ভিডিঅ'টো চোৱাৰ কাৰণে আপোনালোকক বহুত বহুত ধন্যবাদ। আৰু যদি মোৰ ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে এটা লাইক কৰি দিব আৰু ছাবস্ক্ৰাইব কৰি দিব। আৰু যিসকলে মোৰ নতুন হয় তেওঁলোকে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো দবাই দিব। আৰু আজিলৈ সামৰণি মাৰিলোঁ। বাই বাই।